প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার বেয়া দিন চলিছে। কোয়া কথা সিদ্ধি নহয়হে নহয়, কিন্তু টিঙৰ পৰা নানামে প্রদেশ কংগ্রেসের শীর্ষ নেতাজন। এইখন পাম নকও, কিন্তু মোক আজি ৰাতিপুৱা আমাৰ নেতাসকলে সুধিছিল যে দুখন পালে কি হ'ব, তিনিখন পালে কি হ'ব, চাৰিখন পালে কি হ'ব, কিন্তু নাপালে। তেজপুৰৰ পৰা আহিও ৰাজীৱ ভৱনলৈ আহিবলৈ সাহস গোটাব নোৱাৰিলে ভূপেন বৰাই। শূন্য হৈ ৰ'ল ৰাজীৱ ভৱন। অকল সিয়াই নে, টিভি কেমেৰাৰ সন্মুখত আহিবলৈকো মানা কৰি দিলে দলীয় নেতাক। সোমবাৰে ৰাজীৱ ভৱনত সংবাদমেল দিয়াৰ সময়ত টিভি স্ক্ৰীণত ওলাই আছিল মিজোৰাম নিৰ্বাচনৰ ফলাফল। কংগ্ৰেছৰ আসনৰ সংখ্যা কমি আহি বিজেপিতকৈও কম হ'ল, কিন্তু ফিতাহি মাৰিবলৈ নেৰিলে এ পি চি চিৰ সভাপতিজনে। তিনি বা পাঁচ ৰাজ্যৰ যিটো ফলাফল, মইতো কৈছোৱেই যে গোটেই সমীক্ষাবিলাকো ভুল বুলি প্ৰমাণিত হৈছে, ময়ো ভুল বুলি প্ৰমাণিত হৈছোঁ। অকল সেয়াই নে, নিজে ঘোষণা কৰা ছেমিফাইনেলৰ ভৱিষ্যতবাণী কিয় ভুল তাৰ ব্যাখ্যা দিবলৈ আহি এক্সিট পুলৰ ভুলৰ কথা কৈহে যেন ৰক্ষা পালে জ্যেষ্ঠ কংগ্ৰেছ নেতাজনে। তিনি বা পাঁচ ৰাজ্যৰ যিটো ফলাফল, মইতো কৈছোৱেই যে গোটেই সমীক্ষাবিলাকো ভুল বুলি প্ৰমাণিত হৈছে, ময়ো ভুল বুলি প্ৰমাণিত হৈছোঁ। ভগৱান কৃষ্ণক লাভ জেহাদি বুলি কৈ কেনা লগাইছিল এই ভূপেন বৰাই। কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিল। আপুনি চাই ল'ব, ভগৱান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে, তেতিয়া অৰ্জুনে অৰ্জুন হৈ পেলাই অহা নাই নহয়, আপুনি চাই ল'ব। পিছত থৰকাচুটি হেৰুৱাই নামঘৰত শৰাই দি আঁঠু লৈছিল। তাৰ পিছতো শাস্ত্ৰ মহাভাৰতৰ বচন মাতিবলৈ এৰা নাই ভূপেন বৰাই। যে লোকসভা লিখিছে, এই কৰ্ণাটকত তেলেংগানাত চৰকাৰ হোৱাক লৈ অসমৰ ৰাজনীতিত প্ৰভাৱ নপৰে বুলি মই কৈছোঁ, কাৰণ আমাৰ মূল ইচ্ছু হ'ব দুৰ্নীতি। কথাত যেনেদৰে বঁটা পায় কথাত তেনেদৰে কটাও যায়। দেখিলে এনে লাগে যে ভূপেন বৰাই কথাত বঁটা পোৱাটোহে মনত ৰাখে, কথাত যে কটাও যায় সেয়া হয়তো পাহৰিয়ে গৈছে ভূপেন বৰাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বেয়া দিন চলিছে। কোৱা কথা সিদ্ধি নহয়হে নহয়, কিন্তু টিঙৰ পৰা নানামে প্ৰদেশ কংগ্ৰেছৰ শীৰ্ষ নেতাজন। এইখন পাম নকওঁ, কিন্তু মোক আজি ৰাতিপুৱা আমাৰ নেতাসকলে সুধিছিল যে দুখন পালে কি হ'ব, তিনিখন পালে কি হ'ব, চাৰিখন পালে কি হ'ব, কিন্তু নাপালে। তেজপুৰৰ পৰা আহিও ৰাজীৱ ভৱনলৈ আহিবলৈ সাহস গোটাব নোৱাৰিলে ভূপেন বৰাই। শূন্য হৈ ৰ'ল ৰাজীৱ ভৱন। অকল সেয়াই নে, টিভি কেমেৰাৰ সন্মুখত আহিবলৈকো মানা কৰি দিলে দলীয় নেতাক। সোমবাৰে ৰাজীৱ ভৱনত সংবাদমেল দিয়াৰ সময়ত টিভি স্ক্ৰীণত ওলাই আছিল মিজোৰাম নিৰ্বাচনৰ ফলাফল। কংগ্ৰেছৰ আসনৰ সংখ্যা কমি আহি বিজেপিতকৈও কম হ'ল, কিন্তু ফিতাহি মাৰিবলৈ নেৰিলে এ পি চি চিৰ সভাপতিজনে। তিনি বা পাঁচ ৰাজ্যৰ যিটো ফলাফল, মইতো কৈছোৱেই যে গোটেই সমীক্ষাবিলাকো ভুল বুলি প্ৰমাণিত হৈছে, ময়ো ভুল বুলি প্ৰমাণিত হৈছোঁ। অকল সেয়াই নে, নিজে ঘোষণা কৰা ছেমিফাইনেলৰ ভৱিষ্যতবাণী কিয় ভুল তাৰ ব্যাখ্যা দিবলৈ আহি এক্সিট পুলৰ ভুলৰ কথা কৈহে যেন ৰক্ষা পালে জ্যেষ্ঠ কংগ্ৰেছ নেতাজনে। তিনি বা পাঁচ ৰাজ্যৰ যিটো ফলাফল, মইতো কৈছোৱেই যে গোটেই সমীক্ষাবিলাকো ভুল বুলি প্ৰমাণিত হৈছে, ময়ো ভুল বুলি প্ৰমাণিত হৈছোঁ। ভগৱান কৃষ্ণক লাভ জেহাদি বুলি কৈ কেনা লগাইছিল এই ভূপেন বৰাই। কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিল, আপুনি চাই ল'ব। ভগৱান কৃষ্ণই যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিলে, তেতিয়া অৰ্জুনে অৰ্জুন হৈ পেলাই অহা নাই নহয়, আপুনি চাই ল'ব। পিছত থৰকাচুটি হেৰুৱাই নামঘৰত শৰাই দি আঁঠু লৈছিল। তাৰ পিছতো শাস্ত্ৰ মহাভাৰতৰ বচন মাতিবলৈ এৰা নাই ভূপেন বৰাই। যে লোকসভা লিখিছে, এই কৰ্ণাটকত তেলেংগানাত চৰকাৰ হোৱাক লৈ অসমৰ ৰাজনীতিত প্ৰভাৱ নপৰে বুলি মই কৈছোঁ, কাৰণ আমাৰ মূল ইচ্ছু হ'ব দুৰ্নীতি। কথাত যেনেদৰে বঁটা পায় কথাত তেনেদৰে কটাও যায়। দেখিলে এনে লাগে যে ভূপেন বৰাই কথাত বঁটা পোৱাটোহে মনত ৰাখে, কথাত যে কটাও যায় সেয়া হয়তো পাহৰিয়ে গৈছে ভূপেন বৰাই। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।